রাজনৈতিক দললৈ নির্বাচন আয়োগৰ কঠোৰ নিৰ্দেশনা প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বীৰ প্ৰাৰ্থীক কৰিব নোৱাৰিব ব্যক্তিগত আক্ৰমণ ধৰ্মীয় উপাসনা স্থলীত চলাব নোৱাৰিব নিৰ্বাচনী প্ৰচাৰ নাৰীৰ মৰ্যাদা আৰু সন্মান হানিকৰ মন্তব্য কৰিব নোৱাৰিব কোনো দলে রাজনৈতিক নেতাই দিব নোৱাৰিব ধৰ্মীয় উত্তেজনাপূৰ্ণ ভাষণ একেদৰে ভোটাৰৰ জাতি সাম্প্ৰদায়িক অনুভূতিৰ ভিত্তিত কৰিব নোৱাৰিব কোনো আবেদন বিভ্ৰান্তিকৰ বিজ্ঞাপন দিয়াৰ ক্ষেত্ৰত নিষেধাজ্ঞা বাতৰি ৰূপত বিজ্ঞাপন দিয়াটো নিষেধাজ্ঞা আৰোপ কৰিছে নিৰ্বাচন আয়োগে আমি পুনৰ জনাইছোঁ এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ ৰাজনৈতিক দললৈ নিৰ্বাচন আয়োগৰ কঠোৰ নিৰ্দেশনা প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বী প্ৰাৰ্থীক কৰিব নোৱাৰিব ব্যক্তিগত আক্ৰমণ ধৰ্মীয় উপাসনাস্থলীত চলাব নোৱাৰিব নিৰ্বাচনী প্ৰচাৰ নাৰীৰ মৰ্যাদা আৰু সন্মান হানিকৰ মন্তব্য কৰিব নোৱাৰিব কোনো দলে ৰাজনৈতিক নেতাই দিব নোৱাৰিব ধৰ্মীয় উত্তেজনাপূৰ্ণ ভাষণ একেদৰে ভোটাৰৰ জাতি সাম্প্ৰদায়িক অনুভূতিৰ ভিত্তিত কৰিব নোৱাৰিব কোনো আবেদন বিভ্ৰান্তিকৰ বিজ্ঞাপন দিয়াৰ ক্ষেত্ৰতো নিষেধাজ্ঞা বাতৰি ৰূপত বিজ্ঞাপন দিয়াটো নিষেধাজ্ঞা আৰোপ কৰিছে নিৰ্বাচন আয়োগে।